মানে একটা ভাল সাধু কথা কম। এটা মানুহে এটা গাঁৱৰ হোজা মানুহে বজাৰত গ'ল, বজাৰত যাওঁতে গৰু দোকানী গৈ সুধিলে, ৰক এইফালে নাচাবি, এইফালে চালে এইটোৱে চাব, গৰু দোকানী সুধিলে যে মোক এটা গৰু দে, গাখীৰ দিয়া গৰু লাগে। দোকানীতে দেখিলে এই আদ্ৰা মানুহ, তাক মতা গৰু এটা দি দিলে, যা মতা গৰু লৈ যায় এইটো 7 লিটাৰ গাখীৰ দিব। মানুহটোৱে গৰুটো লৈ গ'ল, খুৱাইহে খুৱাই গাখীৰ নিদিয়ে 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 নিদিয়ে, বোলে কি হ'ল? এদিন মানুহটোৱে গৰুটো সুধিলে, ঐ বেটা গৰু, তোক মই আজি 5 বছৰ দানা খুৱালো, 7 লিটাৰ গাখীৰ দিয়া কথা আছিল, আধা লিটাৰো গাখীৰ দিয়া নাই, তই বেটা কিয় গাখীৰ নিদিয়? বোলে তই নাজান মই যে মতা গৰু, মই গৰুৰ পৰা গাখীৰ দিম, হয়নে? আজি আমি কংগ্ৰেছক ভোট দিম, আজি আমি CPMক ভোট দিম, কিন্তু কংগ্ৰেছৰ চৰকাৰ ক'ত? দিশপুৰত আছে, দিল্লীত আছে, CPMৰ চৰকাৰ দিল্লীত আছে, দিশপুৰত আছে, সিহঁতে গাখীৰ ক'ৰ পৰা দিব? গাখীৰ ক'ৰ পৰা দিব? সিহঁতে অৰুণোদয় ক'ৰ পৰা দিব? আচ্ছা মোৰ মাসকল ইয়াতে আছে, অৰুণোদয় লাগে নে নাই? লাগে নে নাই? এইফালে নালাগে, অৰুণোদয় লাগে নে নাই? লাগে। এতিয়া আজি মই মোৰ মাসকলক কৈ গ'লো যে এইবাৰ মই ঘৰে ঘৰে এটাকৈ অৰুণোদয় দি দিওঁ, ঘৰে ঘৰে। এতিয়া যেতিয়াৰ পৰা অৰুণোদয় আঁচনি আহিছে, ঘৰত মহিলাৰ সন্মান বাঢ়িছে নে নাই? হয়নে? আগতে ঘৰৰ পুৰুষে ইনকাম কৰে, মহিলাই টকা ইনকাম নকৰে। এতিয়া BJP চৰকাৰ অহাৰ পিছত মহিলাৰ একাউণ্টতো মাহৰ 10 তাৰিখে 1,250 টকা জমা হৈ যায়, হয়নে? যিবিলাকে পোৱা নাছিলে তেওঁলোকে মন বেয়া কৰি নাথাকিব, ইলেকশ্যনৰ পিছত মই সকলোকে অৰুণোদয় আঁচনি দিম, হ'ব? কংগ্ৰেছে দিব নোৱাৰে, কিন্তু কংগ্ৰেছে দিব পাৰিব নেকি? আপোনালোকে হাতীৰ চিনত ভোট দিব কাৰো কথা নুশুনে।